Hey everyone, নমস্কাৰ আজি ভিডিওটোত মই আপোনালোকক দেখুৱাম যে এফালে লৰালৰিকো উলাই যাব লগা হলে মই কেনেকৈ 10-15 মিনিটৰ ভিতৰতে উলাই ৰেডি হওঁ ভিডিওটো চালে আপোনালোকে গম পাব যে 10 to 15 মিনিটৰ ভিতৰত কেনেকৈ মেকআপ কৰিব পাৰি আৰু ইমান কম সময়ৰ ভিতৰত কেনেকুৱা ধৰণৰ লুক এটা এচিভ কৰিব পাৰি আৰু হাতত কম সময় থাকিলে মই এটা প্ৰডাক্টৰে কিবাটাও কাম কৰো গতিকে আজি ভিডিওটোত হেতু গম পাব যে এটা প্ৰডাক্টৰে কেনেকৈ মাল্টি ইউজ কৰিব পাৰি So video to agoloi sai thakok kintu bhal lagile like eta koribole napahoribo moi first Pond's gel moisturizer eta di mukhon moisturize korisu hatot kom samoy thakile ami makeup or kisuman step avoid koribo paru kintu moisturizer logoto ekdom avoid koribo nwaru because moisturizer is the most important step to create a beautiful makeup base লগতে বাহিৰৰে উলাই যাওঁতে আৰু এটা বস্তু স্কিপ কৰিব নোৱাৰি হেতু হৈছে sunscreen আৰু lip balm to SPF থকা lip balm so মই Neutrogena dry touch sunscreen to use কৰিলো আৰু ইয়াৰ পিছত Maybelline baby lip যোনটো antioxidant berry SPF 20 আছে হেতু ইউজ কৰিলো গৰমৰ দিনত মেকআপটো লং লাস্টিং কৰিবলৈ আমি প্ৰাইমাৰ লগাব লাগে কিন্তু প্ৰাইমাৰ লগাই থকা সময়খিনি বচাবৰ কাৰণে মই এটা সেটিং স্প্ৰে লগাইছো কাৰণ সেটিং স্প্ৰে প্ৰায় একেখিনি কামে কৰে প্ৰাইমাৰৰ নিচিনা তাৰ পিছত আহিলে বেস মেকআপ আৰু বেস মেকআপৰ কাৰণে মোৰ হাতত যদি কম সময় থাকে তেনে মই এটা লিকুইড ফাউন্ডেশন বা বিবি ক্ৰীম লগাও আজি মই বিবি ক্ৰীম লগাইছো Spawakeৰ formulation to liquid hole blend korat bahut easy hoy jay aru jehetu mo hoday sponge ব্যবহার koru blend koribole gotike time khini aru olop besike basi jay hatere blend korat koi aru sponge er sahayot cream product ot ko liquid product blend koribole kom samoy lage now moi jodi foundation ব্যবহার korlu heten tende mo pump thoka foundation ta lolu heten kintu etia jitu bb cream use korisu hetu tube ot asile gotike tube or pra uliabole সহজ হয় Plus গৰমৰ দিনত BB cream লগালে মেকআপ টো অলপ সফট ফিল হয় বৰ বেছি হেভি যেন না লাগে সো গুটেখিনি স্পঞ্জৰে ভালকৈ ব্লেন্ড হোৱাৰ পিছত নেক্সট স্টেপ মই এটা কনসিলাৰ লগাম ডাৰ্ক সাৰ্কেল ডাৰ্ক স্পট হাইড কৰিবৰ বাবে আৰু মই লগাইছো মোৰ ট্ৰাষ্টৱৰ্থি হাই কভাৰেজ দিয়া Wet n Wildৰ ফটো ফোকাস কনসিলাৰ আৰু যিমান কম প্ৰডাক্ট এপ্লাই কৰিব হিমান হুনকালে ব্লেন্ড হ'ব হিমান হুনকালে আপোনাৰ মেকআপটো ফিনিশ হ'ব মই জেনাৰেলি কনসিলাৰ লগাওতে মোৰ মুখৰ প্ৰায় গুটেখিনি জেগাতে কনসিলাৰ লগোৱা হয় মোৰ আগৰ ভিডিওত যদি দেখিছে কিন্তু যদি মোৰ হাতত কম সময় থাকে মই পাৰ্টিকুলাৰলি সেইখিনি জেগাতে লগাও যোনখিনি জেগা মোৰ খুব ডাৰ্ক হৈ থাকে বা ডাৰ্ক স্পট আছে সো কনসিলাৰ খিনিও মই কুইকলি ব্লেন্ড কৰি লওঁ ইয়াত হয়তো আপোনালোকক দেখুৱাই থকাৰ কাৰণে সময়খিনি অলপ মানে বেছি যেন লাগিছে কিন্তু মই ইনি কৰিবলৈ হলে টিক একদম কুইকলি ফিনিশ হৈ যায় কনসিলাৰ ব্লেন্ড কৰোতে চকুৰ পটাটো ব্লেন্ড কৰি লব যাতে আই মেকআপৰ কাৰণে আকৌ বেলেগকৈ প্ৰাইমাৰ লগাব লগা নহয় আই মেকআপ কৰাৰ আগতে মই আইব্ৰাও খিনি ফিল কৰি লম কিন্তু আইব্ৰাও হকাটো টাইম টেকিং প্ৰসেস সো মই সাধাৰণতে যেনেকৈ এডাল পেন্সিল দি প্ৰথমতে আঁকি লওঁ তাৰ পিছত পাউডাৰ লগাও তেনেকুৱা নকৰো যদি মোৰ কম সময় থাকে মই যোনটো ব্ৰাও পাউডাৰ আছে হেতুৱে এপ্লাই কৰি পেলাই আইব্ৰাওডাল শেপ দিওঁ আৰু আপুনি যদি প্ৰ্যাকটিস কৰি থাকে কেৱল পাউডাৰ ইউজ কৰিলে আইব্ৰাও খিনি দেখাত ভালে দেখায় কিন্তু আইব্ৰাও খিনি ফিল কৰাৰ সময়ত এটা স্টেপ আজিকালি মই প্ৰায় ফলো কৰো যে মই যিকোনো হেয়াৰ জেল বা আপোনাৰ তাত যদি আইব্ৰাও জেল আছে জেল অলপ লৈ পেলাই মই আইব্ৰাও খিনি সেট কৰি লওঁ কাৰণ তেতিয়া আইব্ৰাও খিনি লং টাইমৰ কাৰণে নিজৰ জায়গাত প্লেস হৈ থাকে শেপটো বেয়া নহয় আৰু Eyebrows done এতিয়া খালি মই পাউডাৰ লগাই গুটে মুখখন সেট কৰিম কাৰণ ক্ৰীম প্ৰডাক্ট খিনি সেট কৰাটো খুব ইম্পৰ্টেন্ট ক্ৰীম প্ৰডাক্ট খিনি যদি টাকি হৈ থাকে ইয়াৰ ওপৰত ব্লাশাৰ বা ব্ৰঞ্জাৰ যিয়ে নলগাও হেবিলাকো প্যাচি দেখায় মানে পুৰা ফ্ললেস নেদেখায় গতিকে যিকোনো ধৰণৰ পাউডাৰ কম্পেক্ট পাউডাৰ বা লুজ পাউডাৰ এটা লগালে হ'ল মই Maybelline Fit Me লুজ পাউডাৰটো লগালো এটা মুখৰ বেসটো ক্ৰিয়েট হৈ যোৱাৰ পিছত আৰু জিজি প্ৰডাক্ট মুখত লগাবলৈ বাকি আছিল সব মই এই আইশ্যাডো প্যালেটটোৰ পৰাই লগাম মেকআপ ৰেভলিউশনৰ এই নিউট্ৰেলছ 2 প্যালেটটোৰ নিচিনা আইশ্যাডো প্যালেট এটা যদি আপোনাৰ আছে তেন্তে তাৰ পৰাই আপোনাৰ ব্লাশাৰ ব্ৰঞ্জাৰ হাইলাইটাৰ সব হৈ যায় সো প্যালেটটোৰ পৰাই যোনটো অৰেঞ্জ কালাৰৰ শেড আছিল হেতু মই ব্লাশাৰ হিচাপে ইউজ কৰিছো প্যালেটটোত থকা আইশ্যাডো বিলাক অলপ ডাঙৰ সাইজৰ গতিকে ডাঙৰ ব্ৰাছ এডালো ডিপ কৰিব পাৰি
আৰু পিগমেন্টেশনৰ কথাটো ক'বই নালাগে চাওক কিমান ধুনিয়াকে ব্লাশাৰখিনি এপ্লাই হ'ল ইয়াৰ পিছত প্যালেটটোৰ পৰা শ্যাম্পেইন কালাৰৰ শিমাৰী আইশ্যাডোটো লৈছো আৰু চিকবোনৰ ওপৰত নোজ ব্ৰিজত হাইলাইটাৰ হিচাপে ইউজ কৰিছো ইয়াৰ পিছত মই ৱাৰ্ম ব্ৰাউন শেড এটা লৈছো আৰু নোজ কন্ট্ৰোলিং কৰিবলৈ ব্যৱহাৰ কৰিছো এইখিনিতে আৰু এটা কথা যে আপুনি যদি কন্ট্ৰোলিং কেনেকৈ কৰে ভালকৈ জানিব বিচাৰে তেন্তে ওপৰৰ লিংকত থকা ভিডিওটো চাব পাৰে সেই একেটা শেডে মই ফোৰহেড কন্ট্ৰোলিং কৰিবলৈ ইউজ কৰিছো নেক্সট আহিছো আইশ্যাডো প্যালেটৰ আসল কামটো লৈ মানে আই মেকআপ কৰা 15 মিনিটৰ ভিতৰত যদি আপুনি ৰেডি হ'ব বিচাৰে তেন্তে আই মেকআপত আপুনি বেছি সময় দিব নোৱাৰিব আৰু মই পাৰ্টিকুলাৰলি এনেকুৱা ধৰণৰ আই মেকআপ এটা কৰো যোনটো কৰিবলৈও সময় নালাগে আৰু দেখাটো ভাল দেখি তো মই কি কৰো যে এডাল ডাঙৰ ৰাউন্ড ফ্লাফি ব্ৰাশ লওঁ আৰু মোৰ ব্ৰঞ্জাৰটো যোনটো কালাৰ আছিল তাৰ লগত মেচিং এটা কালাৰ চকুৰ পটাৰ পৰা অলপ ওপৰত মানে ক্ৰিজ লাইনত এপ্লাই কৰো তাৰ পিছত তাতকৈ এটা লাইট কালাৰৰ শেড ইয়াত মই লাইট পিংক শেড এটা লৈছো ক্ৰিজৰ তলত মানে আইলিডত এপ্লাই কৰিম এনেকৈ কালাৰৰ ধুনিয়া গ্ৰেডিয়েচন এটা দেখা যায় মানে লাইট পিংকৰ পৰা ডাৰ্ক পিংকলৈ আৰু নেচাৰেল ভাইব এটা আহে তাৰ পিছত লৈছো এটা মেট ক্ৰীম কালাৰৰ শেড আপুনি কম্পেক্ট পাউডাৰটো ইউজ কৰিব পাৰে আৰু ব্ৰাউ বনত লগাইছো এনেকৈ কৰিলে চকুৰ গুটেই শেপটো ধুনিয়াকৈ আৰু ডিস্টিংক্ট হৈ পৰে তাৰ পিছত ক্ৰিজ লাইনত এপ্লাই কৰা শেডটোৱে মই লোৱাৰ লেশ লাইনতো এপ্লাই কৰিছো আৰু তাৰ তলত আকৌ মই ক্ৰীম কালাৰৰ শেডটো এপ্লাই কৰিছো যাতে লুকটো ক্লিন দেখায় এতিয়া লগাম মেবেলিনৰ ডাল শিমাৰী কাজল পেন্সিল আৰু আইলাইনিং কৰিবলৈ মই পেন্সিলে ইউজ কৰিম কাৰণ পেন্সিলেৰে বেছি সোনকালৈ আৰু প্ৰিসাইজলি আইলাইনাৰডাল আঁকিব পাৰি অৱশ্যে কোনোবাই যদি লিকুইড লাইনাৰ দি সোনকালে আঁকিব পাৰে তেওঁলোকে লিকুইড লাইনাৰ ব্যৱহাৰ কৰিব পাৰে কিন্তু মোৰ পেন্সিলেদি আইলাইনাৰ আঁকাৰ অভ্যাস আছে গতিকে মই পেন্সিলডালে প্ৰিফাৰ কৰো কম সময় থাকিলে আৰু যেহেতু আই মেকআপটো সিম্পল গতিকে মই আইলাইনাৰডালে অলপ ড্ৰামাটিক কৰি পেলাই উইং লাইনাৰৰ নিচিনাকৈ আঁকিছো আৰু ইনাৰ কৰ্নাৰ ফালেও এক্সটেন্ড কৰি লৈছো সো ইয়াতে আই মেকআপটো অলমোষ্ট হৈ গ'ল বাস আইল্যাশেছখিনি কাৰ্ল কৰিম আৰু মাস্কাৰা লগাম মাস্কাৰা লগোৱাটো এনেকুৱা এটা ষ্টেপ যোনটো মই এভয়েড কৰিব নিবিচাৰো কাৰণ মাস্কাৰা লগালে চকুকিটা অলপ ডাঙৰ দেখায় ওপেন দেখায় আৰু মোৰ যেহেতু হুডেড আইলিছ আছে গতিকে চকুকিটা ওপেন দেখুৱাটো প্ৰয়োজনীয় আৰু মাস্কাৰা লগোৱাৰ আগতে আইল্যাশেছখিনি কাৰ্ল কৰি লৈছো কাৰণ কাৰ্ল কৰি মাস্কাৰা লগোৱা আৰু কাৰ্ল নকৰাকৈ মাস্কাৰা লগোৱাৰ মাজত বহুত ডিফাৰেন্স আহে কাৰ্ল কৰিলে আইল্যাশেছখিনি লং দেখায় আৰু ইয়াৰ শেপটো মেইনটেইন হৈ থাকে ইয়াৰ পিছত লিপ কালাৰ কৰিম কিন্তু তাৰ আগতে উঠৰ পৰা এক্সেস লিপ বামখিনি অতৰাই লম কাৰণ মই এটা ম্যাট লুক বিচাৰো উঠৰ গ্লসি লুক নিবিচাৰো লিপ কালাৰৰ বাবে মই নাইকাৰ লিপ ক্ৰেয়ন এডাল ইউজ কৰিছো সেটো হৈছে নেক্সট লেভেল নিউড এই লিপ পেন্সিলডাল মই প্ৰায় ব্যৱহাৰ কৰো আৰু মোষ্ট অফ দ্য টাইমছ মই অকল এই পেন্সিলডালে ব্যৱহাৰ কৰো বেলেগকৈ লিপ লাইনাৰ ব্যৱহাৰ নকৰো কাৰণ এডাল লিপ ক্ৰেয়ন হয় আৰু লিপ লাইনিং কৰিবলৈ সুবিধা হয় কিন্তু আজি কেমেৰাত কালাৰটো অলপ বেছি লাইট দেখাইছে সো মই লিপ লাইনাৰ এডাল ইউজ কৰিও দেখুৱাইছো এডাল কিকো মিলানৰ কোল্ড ব্ৰাউন শেডৰ লিপ লাইনাৰ লিপ লাইনিং হৈ যোৱাৰ পিছত মই আগতে ব্যৱহাৰ কৰা নিক্সৰ সেটিং স্প্ৰেটো আকৌ এবাৰ স্প্ৰে কৰি ললো ই এটা ম্যাট লুক দিব স্প্ৰেখিনি স্পঞ্জ ডালেদি ব্লেন্ড কৰি দিলো আৰু এতিয়া মই আপোনালোকক ফাইনেল লুকটো দেখুৱাইছো একদম ইজি মেকআপ লুক আছিল এটো ইজি টু ক্ৰিয়েট ইন শৰ্ট এজ অফ টাইম আশা কৰিছো আজি ভিডিওটোৰ পৰা আপোনালোকে দুটামান কথা শিকিলে আৰু মেকআপ লুকবোৰ চাই ভাল পালে যদি ভাল পাইছে তেন্তে লাইক এটা কৰিবলৈ প্লিজ পাহৰি নাযাব লগতে আপুনি যদি নতুনকৈ মোৰ চেনেলত আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে আগৰ দুটা ভিডিও চাবৰ বাবে এই দুটা লিংকত ক্লিক কৰিব পাৰে